গোলাঘাটৰ বাদৰিপৰা গাঁও পঞ্চায়তত প্ৰমাণ পত্ৰৰ বিনিময়ত চৰকাৰী বিষয়াক দিব লাগে উৎকোচ। যি সময়ত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে দুৰ্নীতিবিৰুদ্ধে কোনো ধৰণৰ আপোচ নকৰাৰ হুংকাৰ দিছে, তেনে সময়ত এজন চৰকাৰী বিষয়াই মুকলিকৈ উৎকোচ লোৱাৰ অভিযোগ উত্থাপিত হৈছে এতিয়া গোলাঘাট জিলাৰ বাদলিপৰাত। আপুনি নিজে দুশ টকা কৈছে, অভিযোগকাৰীয়ে জনোৱা মতে যিজন আত্মীয় ব্যক্তিলৈ তেওঁ ফোন কৰিছিল তেওঁ চাৰুমণিক ধন দিয়া আৰু লোৱাৰ এটা ভিডিঅ' তেওঁ কেমেৰাত আবদ্ধ কৰিবলৈ কয় আৰু আত্মীয়জনৰ কথা মতে তেওঁ মোবাইলটোত এটা ভিডিঅ' সমগ্ৰ ঘটনা আবদ্ধ কৰে। উল্লেখযোগ্য যে সচিবগৰাকীৰ বিৰুদ্ধেও আগতেও এনেধৰণৰ অভিযোগ আছে বুলি স্থানীয় ৰাইজে জানিবলৈ দিয়ে। বৰ্তমান শাসনাধিষ্ঠ চৰকাৰখনে বিভিন্ন সময়ত দুৰ্নীতি নিৰ্মূল কৰাৰ কথা কৈ থাকে, তেনে সময়ত এই সচিবগৰাকীৰ বিৰুদ্ধে কি ব্যৱস্থা কৰে সেয়া আগন্তুক সময়ত হ'ব লক্ষণীয়।